মহাসভাৰ পাছত এবাৰ ডিব্ৰুগড়ত ওলাইছে 32টা কৈ জাতীয় জনগোষ্ঠীয় সংগঠন কেইবাটকীয়া দাবী লৈ প্ৰায় 11টকীয়া দাবী লৈ এইদৰে প্ৰতিবাদ মুখৰ হৈ পৰিছে ডিব্ৰুগড়ৰ ৰাজপথত এই সকল প্ৰতিবাদকাৰী উজনিত খিলঞ্জীয়াৰ গৰ্জন ভূমিপুত্ৰৰ সুৰক্ষাৰ স্বাৰ্থত একগোট 32 জাতীয় সংগঠন শিৱসাগৰৰ পিছত ডিব্ৰুগড়ৰ ৰাজপথ কপালে কেইবা শতাধিক প্ৰতিবাদকাৰীয়ে অসমত খিলঞ্জীয়া ভূমিপুত্ৰৰ সুৰক্ষাৰ স্বাৰ্থত সুকীয়া ভূমি আইনৰ দাবী তুলি সোমবাৰে ডিব্ৰুগড়ৰ ৰাজপথ কপালে 32টাকৈ জাতীয় সংগঠনে অনা অসমীয়াই খিলঞ্জীয়াৰ মাটি ক্ৰয় ব্যৱসায় হস্তগত কৰাৰ বিৰুদ্ধে গৰজি উঠিল জাতীয় দল সংগঠন আনকি বহিরাগতর দ্বারা থলগিরি নারীর উপর নির্যাতন ধর্ষণ নগয়া মিয়ার দ্বারা উজনিলৈ মাছ বিক্রি বন্ধ করা প্রসঙ্গত সরব হয়ে উঠিল সংগঠনের নেতা আমার অসমীয়া মাটি বেটি আমার যিখিনির উপর দখল করবলে আইছে সেইখিনি সংরক্ষণ করবার চাকরি বিক্রি কিনি লৈ আমার ইয়াত অসমত অসমীয়া রাজত্ব চলাব আইছে এই রাজত্ব অতি সোনকালে বন্ধ করবলে আমি সকিয়া দিছো আর অনাগত দিনত আমার আমার এই যদিহে তেওঁলোকে এই কর্মখিনির পৰা বিরতি থাকে না থাকে তেতিয়াহলে আমি আমার অসমীয়া ওই জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চয় তেওঁলোকৰ উপর বিভিন্ন ধরনের কার্যসূচী বিভিন্ন ব্যবস্থা লবলে আমি পদক্ষেপ হাতত সোমবাৰে ডিব্ৰুগড়ৰ চৌকিডিঙিৰ পৰা থানা চাৰিআলি হৈ HS ৰোডেৰে যোৱা বিশাল গণবিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে 32টাকৈ জাতীয় সংগঠনে সোঁৱৰাই দিলে উজনিত নচলিব অনা অসমীয়াৰ দপদপনি ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট শিৱসাগৰৰ পাছত এইবাৰ ডিব্ৰুগড়ত ওলাইছে 32টাকৈ জাতীয় জনগোষ্ঠীয় সংগঠন কেইবাটকীয়া দাবী লৈ প্ৰায় 11টকীয়া দাবী লৈ এইদৰে প্ৰতিবাদ মুখৰ হৈ পৰিছে ডিব্ৰুগড়ৰ ৰাজপথত এই সকল প্ৰতিবাদকাৰী উজনিত খিলঞ্জীয়াৰ গৰ্জন ভূমিপুত্ৰৰ সুৰক্ষাৰ স্বাৰ্থত একগোট 32 জাতীয় সংগঠন শিৱসাগৰৰ পিছত ডিব্ৰুগড়ৰ ৰাজপথ কপালে কেইবা শতাধিক প্ৰতিবাদকাৰীয়ে অসমত খিলঞ্জীয়া ভূমিপুত্ৰৰ সুৰক্ষাৰ স্বাৰ্থত সুকীয়া ভূমি আইনৰ দাবী তুলি সোমবাৰে ডিব্ৰুগড়ৰ ৰাজপথ কপালে 32টাকৈ জাতীয় সংগঠনে অনা অসমীয়াই খিলঞ্জীয়াৰ মাটি ক্ৰয় ব্যৱসায় হস্তগত কৰাৰ বিৰুদ্ধে গৰজি উঠিল জাতীয় দল সংগঠন আনকি বহিরাগতর দ্বারা থলগিরি নারীর উপর নির্যাতন ধর্ষণ নগয়া মিয়ার দ্বারা উজনিলৈ মাছ বিক্রি বন্ধ করা প্রসঙ্গত সরব হয়ে উঠিল সংগঠনের নেতা আমার অসমীয়া মাটি বেটি আমার যিখিনির উপর দখল করবলে আইছে সেইখিনি সংরক্ষণ করবার চাকরি বিক্রি কিনি লৈ আমার ইয়াত অসমত অসমীয়া রাজত্ব চলাব আইছে এই রাজত্ব অতি সোনকালে বন্ধ করবলে আমি সকিয়া দিছো আর অনাগত দিনত আমার আমার এই যদিহে তেওঁলোকে এই কর্মখিনির পৰা বিরতি থাকে না থাকে তেতিয়াহলে আমি আমার অসমীয়া ওই জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চয় তেওঁলোকৰ উপর বিভিন্ন ধরনের কার্যসূচী বিভিন্ন ব্যবস্থা লবলে আমি পদক্ষেপ হাতত সোমবাৰে ডিব্ৰুগড়ৰ চৌকিডিঙিৰ পৰা থানা চাৰিআলি হৈ HS ৰোডেৰে যোৱা বিশাল গণবিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে 32টাকৈ জাতীয় সংগঠনে সোঁৱৰাই দিলে উজনিত নচলিব অনা অসমীয়াৰ দপদপনি ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।